তোমালোকক আজিৰ এই ভিডিঅ'টি সেইসমূহ শিক্ষাৰ্থীৰ কাৰণে যিসকল শিক্ষাৰ্থীয়ে ইতিমধ্যে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে বা তেওঁলোকে মাষ্টাৰ ডিগ্ৰীত অধ্যয়নৰত অৱস্থাত আছে। কাৰণ বন্ধুসকল, আজি মই এই ভিডিঅ'টিত আপোনালোকক জনাবলৈ গৈ আছোঁ NTA অৰ্থাৎ UGC নেট এক্সামৰ বিষয়ে। UGC নেট এক্সাম 2024ত আপোনালোকে কেনেকৈ এটেম্প কৰিব বা কেনেকৈ আপোনালোকে প্ৰিপেৰেশ্যন কৰিব, ইয়াৰ এপ্লাই প্ৰচেছ যিহেতুকে আৰম্ভ হৈ গৈছে, সেই এপ্লাই প্ৰক্ৰিয়াটোত কোনসকল শিক্ষাৰ্থীয়ে এপ্লাই কৰিব পাৰিব আৰু এই UGC নেট এক্সামৰ এক্সাম ডিউৰেশ্যন কিমান হ'ব, কোনকেইটা ছাবজেক্টত আপোনালোকে দিব পাৰিব, এক্সাম চেণ্টাৰ অসমত ক'ত ক'ত আছে আৰু এই এক্সামটো দিবৰ কাৰণে আপোনালোকে কিমান ফি পে' কৰিব লাগিব আৰু এই এক্সামটো দিবলৈ এজ লিমিট কিমান বা আপোনালোকে JRF বা এচিষ্টেণ্ট প্ৰফেচাৰৰ কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব, সম্পূৰ্ণ কথা অৰ্থাৎ UGC নেট 2024ৰ সম্পূৰ্ণ বিতং তথ্য মই আপোনালোকক এই ভিডিঅ'টিত দিবলৈ গৈ আছোঁ। তোমালোকৰ তেতিয়ালৈ ভিডিঅ'টি হ'বলৈ গৈ আছে বহুত বহুত ইনফৰ্মেটিভ, ভিডিঅ'টি শেষলৈকে চাব। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে সুনীল ধৰণৰ এটুজেড ইউটিউব চেনেল আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ। তো বলক আজিৰ মূল ভিডিঅ'টোলৈ মই কওঁ। তো বন্ধুসকল, আপোনালোকে সকলোৱে জানে যে UGC নেট NTA অৰ্থাৎ নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে বছৰেকত দুবাৰকৈ অনুষ্ঠিত কৰে আৰু সেইটো হৈছে জুন আৰু ডিচেম্বৰ। জুন মাহত এটা অনুষ্ঠিত কৰে আৰু ডিচেম্বৰ মাহতো তেওঁলোকে অনুষ্ঠিত কৰে আৰু এই জুন মাহৰ যিটো এডিশ্যন অৰ্থাৎ 2024ৰ জুন মাহৰ এডিশ্যনটো তেওঁলোকে ইতিমধ্যে নটিফিকেশ্যন আউট কৰি এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু ইয়াৰ এপ্লাই প্ৰক্ৰিয়া যোৱা 20 এপ্ৰিলৰ পৰা আৰম্ভ হৈ অহা 10 মে' পৰ্যন্ত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু সেই এপ্লাই প্ৰক্ৰিয়া চলি থকা সময়ত কোনসকল শিক্ষাৰ্থীয়ে এই UGC নেট 2024 এপিয়াৰ কৰিব পাৰিব অৰ্থাৎ ইয়াৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব সেইটো যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে বন্ধুসকল আপুনি যদি JRF অৰ্থাৎ জুনিয়ৰ ৰিচাৰ্চ ফেল' যদি আপুনি তাত এটেম্প কৰিব বিচাৰে বা আপুনি যদি সেই এক্সামটো দিব বিচাৰে তেতিয়াহ'লে আপোনাৰ যিটো এজ লিমিট সেইটো তেতিয়াহ'লে 30 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। ইয়াত এজ ৰিলেক্সেশ্যন দিয়া আছে ST SC বা অন্যান্য যিসকল ৰিজাৰ্ভ কেটেগৰী আছে সেইসমূহ শিক্ষাৰ্থীসকলৰ কাৰণে ৰিলেক্সেশ্যন দিয়া আছে এজ পাৰ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ ৰুলছ মতে। আৰু যদি আপোনালোকে এচিষ্টেণ্ট প্ৰফেচাৰৰ এক্সামটো দিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ দেৰ ইজ ন' এজ লিমিট ফৰ এচিষ্টেণ্ট প্ৰফেচাৰ অৰ্থাৎ এচিষ্টেণ্ট প্ৰফেচাৰৰ কাৰণে কোনো ধৰণৰ এজ লিমিট নাই। যিসকল শিক্ষাৰ্থীয়ে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে সেইসমূহ শিক্ষাৰ্থীয়ে এক্সামটো দিব পাৰিব। তোমালোকক মই আপোনাক জনাই দিওঁ এডুকেশ্যনেল কোৱালিফিকেশ্যনটো অৰ্থাৎ এই JRF হওক বা এচিষ্টেণ্ট প্ৰফেচাৰ হওক আপোনালোকে UGC নেট দিবলৈ আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব। তোমালোকক আপোনালোকে সকলোৱে জানে যে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো মাষ্টাৰ ডিগ্ৰী কম্পালচৰী, মাষ্টাৰ ডিগ্ৰীটো লাগিবই আৰু সেই মাষ্টাৰ ডিগ্ৰীত যিসকল শিক্ষাৰ্থীৰ 55% আছে সেইসমূহ শিক্ষাৰ্থী এই এক্সামত এপিয়াৰ কৰিব পাৰিব আৰু যিসকল ৰিজাৰ্ভ কেটেগৰী ST SC OBC সেইসমূহ শিক্ষাৰ্থীসকলৰ কাৰণে আনকি 5% ৰিলেক্সেশ্যন দিয়া আছে অৰ্থাৎ ৰিজাৰ্ভ কেটেগৰী শিক্ষাৰ্থীসকলৰ কাৰণে 50% যদি মাষ্টাৰ ডিগ্ৰীত আছে তেতিয়াহ'লে এই এক্সামটো এই ৰিজাৰ্ভ কেটেগৰী শিক্ষাৰ্থীসকলে দিব পাৰিব, অন্যথা যদি জেনেৰেল কেটেগৰী হয় তেতিয়াহ'লে তেওঁলোকৰ কাৰণে 55% কম্পালচৰী। বন্ধুসকল, মই আপোনালোকক ইতিমধ্যে জনাইছোঁ যে ইয়াৰ এপ্লাই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে যোৱা 20 এপ্ৰিলৰ পৰা আৰু এই এপ্লাই প্ৰক্ৰিয়া অহা 10 মে' 2024 পৰ্যন্ত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু যদি কিবা শুধৰণি কৰিবলগীয়া থাকে বা অনলাইন এপ্লিকেশ্যনত যদি কিবা ভুলক্ৰমে আপোনালোকৰ এণ্ট্ৰি হৈ গ'ল বা ফিল আপ হৈ গ'ল তেতিয়াহ'লে আপোনালোকে 13 মে'ৰ পৰা 15 মে'ৰ ভিতৰত আপোনালোকে সেইটো কাৰেকশ্যন কৰিব পাৰিব আৰু আপোনালোকে এই এক্সামৰ এডমিট আপোনালোকে কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। তো তেতিয়াহ'লে আপোনালোকক মই জনাই দিওঁ যে এক্সাম অনুষ্ঠিত হোৱাৰ এসপ্তাহ আগত আপোনালোকে এই এক্সামটোৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু তেওঁলোকে নটিফিকেশ্যন যোগে জনাইছে যে তেওঁলোকে এক্সামটো 16 জুন 2024 তেওঁলোকে অনুষ্ঠিত কৰিব অৰ্থাৎ যিহেতুকে 16 জুন 2024ত এক্সামটো অনুষ্ঠিত হ'ব তাৰ 5-6 দিন অৰ্থাৎ 10 তাৰিখমানৰ পৰা আপোনালোকে এডমিটসমূহ ডাউনলোড কৰি ল'ব পাৰিব। তোমালোকক এতিয়া আমি জানিলোঁ UGC নেট 2024 এক্সামৰ এক্সাম মোডটো। তোমালোকক এই এক্সামটো আপোনালোকৰ অনলাইন মোড হ'ব, CBT কম্পিউটাৰ বেছড টেষ্ট হ'ব আৰু এই এক্সামৰ ডিউৰেশ্যন যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে 180 মিনিটছ অৰ্থাৎ আপোনালোকৰ 3 ঘণ্টীয়া এক্সাম হ'ব। এই 3 ঘণ্টাত আপোনালোকে এই এক্সামটো দিব লাগিব আৰু UGC নেট এক্সামত আপোনালোকে প্ৰায়
63 ছাবজেক্টত আপোনালোকে এক্সামটো দিব পাৰিব। বহুত ছাবজেক্ট আছে, আসামিজ হওক, বেংগলী হওক, বড়ো হওক বা অন্যান্য যিবিলাক এন্থ্ৰোপলজি হওক, ছ'চিয়লজি, আপোনালোকে যিকোনো ছাবজেক্টত, যিটো ছাবজেক্টত আপোনালোকে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে সেই ছাবজেক্টত আপোনালোকে এই এক্সামটো দিব পাৰিব। আৰু এইখিনিতে সেই সমূহ শিক্ষাৰ্থীৰ মনত প্ৰশ্ন উদয় হ'ব পাৰে, যিসকল শিক্ষাৰ্থীয়ে ইগন' হওক বা কৃষ্ণকান্ত সন্দিকৈ আণ্ডাৰত মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে, সেই শিক্ষাৰ্থীসকলে এই এক্সামত বা এই এক্সামটো দিব পাৰিবনে নাই। তোমালোকৰ মই আপোনালোকক জনাই দিওঁ, ইগন' হওক বা কৃষ্ণকান্ত সন্দিকৈত হওক, যদি আপোনালোকে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে অ'পেন কেটেগৰীৰ জৰিয়তে বা অ'পেন এক্সামৰ জৰিয়তে, তেতিয়াহ'লে আপোনালোকে এই এক্সামটো দিব পাৰিব। কাৰণ তাত কোনো ধৰণৰ মেনশ্যন নাই যে কৃষ্ণকান্ত সন্দিকৈ বা অ'পেন ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰাসকলে দিব নোৱাৰিব বুলি কোনো ন'টিফিকেশ্যনটোত মেনশ্যন নাই। সেয়ে যিসকল শিক্ষাৰ্থীয়ে অ'পেন ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে, সেইসমূহ শিক্ষাৰ্থীয়ে আনকি এই UGC নেট 2024ত এপিয়াৰ কৰিব পাৰিব বা এক্সামটো দিব পাৰিব। কেৱল মাত্ৰ আপোনালোকে এই যিটো ন্যূনতম যিটো ক্ৰাইটেৰিয়া এজ লিমিট আৰু যিটো পাৰ্চেণ্টেজ, সেই পাৰ্চেণ্টেজ যদি আপোনালোকৰ মাষ্টাৰ ডিগ্ৰীত আছে তেতিয়াহ'লে আপোনালোকে এই এক্সামটো দিব পাৰিব। আৰু এই UGC নেট 2024 এক্সামৰ যিটো এক্সাম চেণ্টাৰ অসমত যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে উজনিত থাকিব আপোনালোকৰ ডিব্ৰুগড়, যোৰহাট আৰু শিৱসাগৰ, এই তিনিটা ডিষ্ট্ৰিক্টত আপোনালোকৰ এক্সামটো অনুষ্ঠিত হ'ব উজনিত। আৰু মধ্য অসমত যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে আমাৰ তেজপুৰত, আমাৰ মধ্য অসমৰ কাৰণে তেজপুৰ চেণ্টাৰত এক্সামটো দিব পাৰিব। ইফালে আকৌ নামনিৰ ফালে ধুবুৰী আছে আৰু শিলচৰ আছে, আৰু আনফালে গুৱাহাটীতো আনকি ইয়াৰ এক্সাম চেণ্টাৰ আছে। এই 6-7টা এক্সাম চেণ্টাৰত অসমত এই UGC নেট এক্সামটো অনুষ্ঠিত হ'ব। সেই আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্ট বা আপোনালোকৰ নিয়েৰেষ্ট যিটো এক্সাম চেণ্টাৰ পৰে সেইটো আপোনালোকে চুজ কৰি ল'ব পাৰিব। আৰু সম্পূৰ্ণ যিটো ইনফৰ্মেশ্যন বুলেটিন মই ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে ডাউনলোড কৰি সেইটো চাই ল'ব পাৰিব, সম্পূৰ্ণ ন'টিফিকেশ্যন আপোনালোকে চাই ল'ব পাৰিব। এইখিনিতে বন্ধুসকল মই আপোনালোকক জনাই দিওঁ, এই UGC নেট 2024ত আপোনালোকে যেতিয়া এপ্লাই কৰিব, এপ্লাই কৰোঁতে আপোনালোকে মিনিমাম এটা ফি পে' কৰিব লাগিব। আৰু সেই ফিটো এনেধৰণৰ, জেনেৰেল কেণ্ডিডেটসকলে 1125 ৰুপিজ পে' কৰিব লাগিব। আনহাতে যিসকল EWS কেণ্ডিডেট আছে বা OBC নন ক্ৰিমিনিয়াৰ আছে, সেই শিক্ষাৰ্থীসকলে 600 ৰুপিজ পে' কৰিব লাগিব। আৰু ইফালে SC ST বা তেনেধৰণৰ থাৰ্ড জেণ্ডাৰ যদি আছে, তেওঁলোকে 325 ৰুপিজ পে' কৰিব লাগিব। আৰু এই ফি পে' কৰাৰ পাছতহে আপোনালোকে এপ্লিকেশ্যনটো ছাবমিট হ'ব। সেই বন্ধুসকল, আপোনালোকে এই ফিসমূহ অনলাইনভাৱে আপোনালোকে যিহেতুকে পে' কৰিব পাৰিব, পে' কৰাৰ পাছতহে আপোনালোকে যিটো এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব বা প্ৰিণ্ট আউট কৰিব পাৰিব। তোমালোকৰ তেতিয়াহ'লে এই UGC নেট 2024 এক্সামৰ সম্পূৰ্ণ বিতং তথ্য মই আপোনালোকক ইতিমধ্যে জনাইছোঁ। কিবা যদি জানিবলগীয়া থাকে কমেণ্ট ছেকশ্যন আপোনালোকৰ বাবে, কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰক, মই আপোনালোকৰ যিমানখিনি পাৰোঁ আপোনালোকৰ সমস্যাখিনি বা আপোনালোকৰ প্ৰব্লেমখিনি মই ছল্ভ কৰিবলৈ চেষ্টা কৰিম, বা আপোনালোকৰ কমেণ্টত মই আপোনালোকৰ এনচাৰসমূহ কমেণ্টৰ জৰিয়তে মই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। তোমালোকৰ তেতিয়াহ'লে ভিডিঅ'টি বেছি দীঘলীয়া নকৰোঁ, এই ভিডিঅ'টি শেহলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে, ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ। ধন্যবাদ, জয় আহোম।